lovely, lovely, namaskar, and this is iTex. Tesla presents Large Does the Lips Battle. Woo! এই মঞ্চত এতিয়া এই পাৰ্টিকুলাৰ গীতটিত পাৰফৰ্ম কৰিবলৈ আহি আছে তানভী শৰ্মা আৰু নিশিতা গোস্বামী। জোৰদাৰ হাত চাপৰি, অল অফ ইউ ষ্টেণ্ড এণ্ড ফল আপন। আমি কৰিম, বাট দ্য থিং ইজ অডিয়েন্স উড লাইক টু সি আ ডিফাৰেণ্ট কাপল। আমাক দেখিয়ে আছে, ধৰা আমাক চাই থাকে। শুনা না, প্লিজ নাভিজ, আই ৰিকুৱেষ্ট ইউ, আই ৰিয়েলি ৱান্ট নানু এণ্ড ৰাজু টু পাৰফৰ্ম হিয়াৰ, প্লিজ প্লিজ প্লিজ। অকে, নানু আৰু ৰাজু হ'ব, কিন্তু তোমালোক দুয়ো আহিব লাগিব এতিয়া এতিয়া। অকে, আমি নানু আৰু ৰাজুৰ পাৰফৰ্মেঞ্চটো চাওঁ। নানু আৰু ৰাজু, কষ্টিউম চেঞ্জ, নো প্ৰব্লেম, প্লিজ জলদি যা, দৌৰ মাৰ, আৰু ৰাখি প্লিজ শিকিবা দেই। ইংগিত আছিল পানী পেলা। লাভলি লাভলি লাভলি, থেংক ইউ চ' মাচ নানু, থেংক ইউ, থেংক ইউ, থেংক ইউ চ' মাচ। আৰু এতিয়া অন পাব্লিক ডিমাণ্ড আহি আছে পাৰফৰ্ম কৰিবলৈ এই গীতটিত নান আদৰ দেন নিশিতা গোস্বামী আৰু তানভী শৰ্মা। So contestants, are you ready for the tip tip barsa pani by Nishita and Tanvi? Aru logote compliment koriba Moonmi. Mati ase Nishita. Ma prothome silom. Thik ache. Tami sob join kori. Okay, cue music please. Tumi ejon asa ha. খিননি বালি খিননি লিলো খিননি লিলো, ও বাবু খিলনা লিনা হে। ধন্নু তোমারে ঝুমকে কাহা গে? We all know that Nanu is actually a very good dancer. Raju too is a very good dancer. But Nanu is also a very good dancer. Amar Ohomia industry bohute na jane. Karon Nanu makeup or jehetu their profession. Nanu aji bohut abosor agor pra paisilu. Ar tetia Nanu as a dancer bohut competition like join kore. So Raju agor pra jane, he is a very good choreographer. He is a very good dancer. Especially he is a very good folk dancer also. Khub bhal lagise. Nanu নাচৰ পিছত মেকআপ কণ্টিনিউ কৰি এজন ভাল মেকআপ মেন হিচাপে নিজক প্ৰতিষ্ঠা কৰি আকৌ নিজে ভালপোৱা ফিল্ডখনলৈ উভতি আহিছে, আৰু এইটোৱে হ'ল এই নাচৰ প্লেটফৰ্মখনৰ এটা খাচিয়ত। আৰু আজি আচলতে সঁচাকৈ দেখিবলৈ পাই মই খুব ভাল পাইছোঁ যে ইয়াত প্ৰতিগৰাকী ব্যক্তিয়ে নিজৰ নিজৰ বেলেগ বেলেগ প্ৰফেশ্যনৰ পৰা আহি পেলাই ইমান সুন্দৰকৈ তেওঁলোকে পাৰফৰ্ম কৰিছে, এণ্ড মানে নিজৰে ভাল লাগিছে। মই খুব গৰ্ব অনুভৱ কৰিছোঁ আজি আচলতে। আৰু এটা কথা আমি সকলোৱে নাজানিছিলোঁ, বাট আজি আমি গম পালোঁ যে আমাৰ প্ৰিয় অভিনেতা অৰূপৰ যে এক্সট্ৰা মেৰিটেল চলি আছে। আচ্ছা, এতিয়া আমি অকণমান অৰূপৰ ফালে কেমেৰা পেন কৰি এইজন ব্যক্তিক চাওঁ। ঘৰৰ বাহিৰতো চিচিং তেওঁ কি কৰি আছে? আৰু অৰূপে এনেকে দিব লাগিব, এইজন ব্যক্তিক চাওঁ কি কি লিপষ্টিক। আরে নানু, কি হ'ল ইমান ইমোশনাল একদম চকুলো? নাই, আজি অকণমান কি হ'ল?
শিকিল দাদাই কোৱাৰ মতে বহুত বছৰৰ মূৰত কৰিছো ডান্স আৰু যিহেতু মই মেকআপত যিহেতু আছো বহুত বছৰ 2009তে মই ডান্স বহুত ভাল লাগিছে দাদাই কোৱাৰ কাৰণে আৰু আশা কৰিছোঁ আপোনালোকক মই আৰু ভাল ভাল পাৰফৰ্মেঞ্চ দি যাম আৰু পাৰফৰ্মেঞ্চ কৰাৰ আগত সদায় এবাৰ তহঁতি কাজিয়া লাগি ল'বি দুয়োটাই তাৰ মাজত ৰৈ দিবি আৰু ভাল লাগিব অল দ্য বেষ্ট ডোণ্ট ক্ৰাই thank you for that support thank you so much and okay ami atoi jamon mo amar khe exclusive battery Ranghuni news or exclusive battery mon korok he jon byakti loi jar bortoman choli ase extra marital affair ba oh acha nanu tumar dhumka he phale he ase aru gulopia gulopia lipstick lipstick or density tu bahut dangor গম পাইছোঁ একদম এই ডখৰা পৰিছে অ'কে জানিব বিচাৰিম কি হৈছে তাৰমানে আপোনালোকৰ কি চলি আছে আচলতে মই তাৰমানে মেকআপ ৰুমৰ পৰা চিৰিৰ পৰা আহি থাকোঁতে দাদা ওচৰত আহি গ'লে তাৰমানে পিছলি খাই পৰিলোঁ তেখেতৰ গালতে চুমাটো লাগি গ'ল পিছলি খাই পৰোঁতে গালখনত ইমান ধুনীয়াকৈ চুমাটো লাগি গ'ল আপুনি কওকচোন চিৰিৰ পৰা যেতিয়া নানু পৰিছিলে অৰূপ দাৰ গাত অৰূপ দাৰ পৰা বাচি থাকিবনে আৰু তেতিয়া এই লিপষ্টিকৰ দাগ দাগটো গালত হ'ব নালাগিছিলে আচলতে ইফালেহে হ'ব লাগিছিলে পল খুল খাৰুপে পল খুল ৰা তাৰমানে নবীশৰ আগতে তেনেকুৱা কিবা হৈছে পৰিছিলে গতিকে নবীশ জানে যে পৰিলে ইমাজিন কৰিলে যে চৈ মোৰে ক্লাছ ল'ব নালাগে আচ্ছা ই খুব ইনচেণ্ট এক্ট কৰি আছে দেই ৰাতিপুৱা কি খাইছিলা চাহ আৰু বিস্কুট দাদা আকৌ আমি আছুতীয়া ছবি স্থিৰ চিত্ৰ মানে পিকচাৰ্ছ দেখুৱাব বিচাৰিম মেবি হেভ আ লুক এট দ্য পিকচাৰ্ছ তই আঁতৰি দে নহ'লে স্ক্ৰীণখন ঢাকাই যায় আইঅ পুৱাই পুৱাই তুমি এইবোৰ কি কৰিলা নাই মানে কি হৈছে যেতিয়া মই ৰিহাৰ্চেলত মাতোঁ ৰিহাৰ্চেলত মতা সময়ত কৈছে ৰাজু আজি কিবা খাব মন গৈছে ইমান ভাতটো কিবা এটা খাওঁ কৈছে জবৰদস্তি মোৰ মাক লৈ গৈ পেলাই বুধবাৰ বজাৰ গৈ পাইছে বুধবাৰ বজাৰ গৈ পেলাই ময়ো গৈছোঁ বাৰু তাৰপিছতে কৈছে যে আজি ৰঙালাও আৰু গাহৰি খাম চাইছে ইমান অকণমানি ৰঙালাও এনেকৈ দিছে কিন্তু গাহৰি ঠিক আছে ৰঙালাওটো হেৰি 10 টকা লৈছে সেইটো আনিলে তাৰপিছতে কিন্তু গাহৰি মাংস লওঁ যায় মোৰ ঠিক আছে ইমান অকণমান ৰঙালাওৰ তলত কিমান আধা কেজি বা এপোৱা গাহৰি মাংস হ'লে হৈ যায় না মোক এইটোহে লাগিব Wonderful performance, Dipankar and Deep. Dipankar aru Deep. Well, Dipankar, congratulations. Wild card entry rupees. Swagatam janaisu. Nach the Celebs Battle. Munmiye tumak imane notice korile dance sabole pahoi gol aru tumake sai thekile. Tumake sai thekilu moi. Gaan hi khor bisam nabishe kase utha. Gaan hi khor. Shot dibo hol boli kobol kiya hol tar pisote ahi jara nole pahoi gol. Generally mulot case hoyse na jeta moi apunar show sabo lagisilo. Oh really? Moi apunake sai asilo. Oh. E hol aru ngon ko eta kek no babuisa. Eta kaam koru. Munmi tell me one thing. You feel good, no? Yeah, I feel really good. Ajuni's falling on the best compliment. He said, you look so pretty, so beautiful. Dharam made my day. I think
He made my day. Hello? I'm wondering. Tanvi! Tanvi! Tumi! Tumi to khabai! I was wondering who will make my day. Tanvi to be evergreen. Tumi to be evergreen. Tumi to evergreen. Tumi to be evergreen. Come to the point. Okay, come to the point. Okay, your wildcard episode. Priya Darshak, ekhane let's come to the point. Tanvi, jehetu jurid bohi ase teo eta demand tumak romantic performance hawa bisaise Nanu aru Dipankar majo. Dipankar tumi romance koribo lagibo Nanu logo. My god. On this track. Okay, judges. Woo! Ish. Hi, hi. Hoi, hoi. Dipankar thak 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 hoise nei majhe majhe. Dipankar ani kahoi kuchh expression. Audience jada bichar mummy aur Dipankar performance. Aur korai nalu logat performance. Nishi da ba. Jitiye kunu ba nalu logat dance kore. Eta eta eight mane advertise eta mane khub monot pore hiator. Kunu jane ne? Amar dad move lagao. Jandu ba. কিন্তু এটা কাম কৰিছে নানুৱে খুব বেয়া কাম কৰিছে সেয়া হ'ল যে তুলিকা আৰু ৰূপা যেতিয়া আহিছিলে সি বৰ এটা ভাল পোৱা নাই কিন্তু দীপাংকৰক দেখি তাৰ তাৰমানে একো বেয়া কথা বা বেয়া ভাব বা বেয়া চিন্তাধাৰা নাহিলে একেবাৰে প্ৰেমত একদম হাবু ডুবুই দিয়া আৰু এতিয়া ভাবি গম পাইছে যে এতিয়া তুমি কবা যে মুনমি আৰু দীপাংকৰ এটা ৰোমান্টিক পাৰফৰ্মেন্স এটা হ'ব বুলি কব ভাবি আছে তাৰ আগতে লগালগ মাইক্ৰোবে ধাপ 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 ধাপকে ওপৰত উঠি গুচি গৈছে তুমি আহিছে যে মই খাই থৈ দিওঁ এইখিনি আৰু এতিয়া এতিয়া মই দেখিছোঁ ইহঁতৰ চিটটো পিছলৈ যাব মানে ইয়াত যোনজন এতিয়া বহি আছে ধৰম তুলিকা ইহঁতে সব পিছলৈ যাব নানু মাজত বহিব আৰু দীপ আৰু দীপাংকৰ দীপাংকৰ ওকে আমি এতিয়া তেনেহলে মানে ওলাই গ'ল এনডিডি নানু দীপ এণ্ড দীপাংকৰ এনডিডি পাৰ্ট 1 এনডিডি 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 এতিয়া এনডিডিৰ আমাৰ এন আৰু ইফালে অকণমান নাটৈ দিলে আই থিংক এওঁলোক দুজনে নিশ্চয় পাৰফৰ্ম কৰিব বিচাৰে তোমাৰ মই মনৰ আশা পূৰা কৰিম Munmi, Navish, all the best. Munmi, आज तेरे को करम फरमा रहे हैं. He's giving me a chance. Oh my God. Music. Munmi, ईमान दे लेके भाल ऐताओ लिंक दिवा दिया ना सिले. एशिया के में उठाएगे. Wow. Okay, Nanu, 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 याद घर, याद घर. ऐओ, सा, Nanu, देखी सा, Nanu एकदम चेन. তেতিয়া তো এবিলাক পজিশন দেখা নাছিলে এবো কোন আছিলে তেতিয়া হ্যাঁ এবো কোন আছিলে ইমান প্রেমত হাবুডুবু খাই আছিলে মোৰ লগত বৰ নানসাফি হৈছে নানসাফি পাইৰ বিগে মন মিটো কষ্টিমটো কোনে চিলাইছে ইমান বেয়া চিলাইছে বুলি কৈ দে মই দেখোন কৈছিল মাষ্টৰ গ্যালৰি ৰাজেশ দা প্লিজ মুক সেম কষ্টিম নেক্সট এপিসোড আৰু ভাস্কৰ তুমি যদি মোৰ লগত এনুকা ৰোমান্টিক কৰি ডান্স নকৰা ভাস্কৰ বুলে কোন ভাস্কৰ কেলি মিলি হৈ গ'ল ভাস্কৰ কোন আছে ভাই ইয়াত কোনোবা ভাস্কৰ আছে নেকি ভাস্কৰ অ ভাস্কৰ ओह सॉरी नानू हाय नानू कारण प्रेम कोई नहीं गोमेल ना पाली सेहत तो दीपांकर बाकी अच्छा कॉल पास कॉल क्या क्या मुझे आरुवेता उपजुग ऐसे मुझे आरुवेता उपजुग ऐसे क्या होल मैं नानू को उठाई सिलो एक हफ्ता पुन्हरो किसी नानू जो खाबा पारू नानू है मुझे भालू ना पाए तो थप्पी मैं उठाई सिलो तुम्हारे कितने बॉर्ड देखा है सके দেখাই দিয়া প্লিজ মই উঠাইছো গালি প্লিজ উঠুয়া এটা দেখ প্লিজ সাবা দে সাবা জিম এটা খাইছো
মৰি যাম मिलके दिल का है जो हाल क्या कहें हो गया है कैसा ये कमाल क्या कहें স্পিচলেছ হৈ আছে আমাৰ জাজেজ ৱাও পাৰফৰ্মেন্স ইমানবোৰ এডজেক্টিভছ বিশেষণ মই এড হৈছে 5 মিনিট আগতে মই ভাবি আছিলোঁ যে মই কোনে কৰিম 5 মিনিট আগত মোৰ গলটো আৰু বিষাব ষ্টাৰ্ট কৰিছে তেতিয়া মানে মোৰ পাৰফৰ্মেন্স মোৰ নাম লৈছে যে নেক্সট তোমালোকে কৰিবা তো মই আৰু ভয় খাই আছিলোঁ ইমান মানে নাৰ্ভাছ কেতিয়াও হোৱা নাই লাইফত ফাৰ্ষ্ট টাইম হৈছোঁ যে ইমান বিষৰ মাজতো মই কেনেকৈ কৰিম লাষ্ট এপিচডতো সকলোকে কৈছোঁ গোটেই মেণ্টেলছখিনি যিমানখিনি আছে কৰিঅ' পাৰ্টনাৰ্ছ চবকে কৈছোঁ যে ৰিহাৰ্চেল কৰোঁতে এটলিষ্ট টেক কেয়াৰ অফ ইয়ৰ চেল্ফ আৰু ছাৰ এটা কথা ক'ম মোৰ লগত ৰিকি সিও কালি প্ৰেক্টিছ কৰি আছিল ইয়াতে একেলগে তো ইউ তাৰো ভৰিটো ইঞ্জুৰী হৈ গ'ল কালি তো মই ইয়াকো মই কৈছোঁ যে এইখিনিতে মোৰ কথা এটা মনত আছে ৰিকিয়ে যেতিয়া গম পাইছে যে তুমি দুখ পাইছা কি কিবা এটা কৰিব ৰিকি প্লিজ ইয়ালৈ আহা না মানে এইটো দেখাব বিচাৰিছোঁ রিকি কইছে কই বাত নেই মেরা ভি ইয়ে হালত হোনে ওয়ালা হ্যায় কুছ নেই বাত আপনি কুছ কাহা থা না উনকো ইয়ে করকে দিখাও কিয়া করকে দিখাও কল জব ইয়ে ইনজার্ড হোকে আয়া আন্দর আর মেন দেখা তো মেনে বলা থা ভাই ইধর দেখ ফারুক ইধর দেখ ভাই দেখ না ইধর ভাই ফারুক আর ইয়ে এক ঝটকে মে ঘুম নে রা তো মেনে বলা মে ইলাজ কর রা হুন তেরা এক ঝটকে মে দেখনা আজ আজ ফারুক তেরা ইলাজ কর ফারুক ইলাজ কর উসকা আবি মে করু তেরা ইলাজ करेगा फिर क्या कहा था फिर क्या कहा था आपने करेगा करो करो रेडी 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 करो और एक बार दिखा और एक बार रेडी रिकी कम ऑन रिकी कम ऑन क्या हुआ कम ऑन रिकी नेक्स्ट एपिसोड और एक जने वो बुड्ढा बन के इधर बैठा हुआ है वो बुड्ढा बन के अभी उनका एक्सप्रेशन कैसा उनको भी बुलाना चाहता हूं इधर दिखा दो इसका क्या हो गया इनका अभी रिकी करेगा हम लोग सब टूटे फूटे पड़े हैं कोई लूला कोई लूला लंगड़ा सर जब तक लास्ट फिनाले तक आएगा स्लिप क्लोजअप लेना सर पार्ट्स बचेगा ही नहीं सर और वो डांस का नाम होगा क्लोजअप डांस हाँ हाँ सर और अभी संजीव सर ने भी हाथ
ऐसे हो गया। अच्छा संजीव का भी गया, वेरी गुड। और उसके बाद अब ये हो नहीं रहा इससे। हाँ। अब मैं हो गया लंगड़ा, वो संजीव सर हो गया लूला। हाँ। ये इसका गला टेढ़ा। हाँ। इसका सर तो पूरे तरह से प्लास्टर ही है सर। पूरा गया है सर, फिर भी बहुत अच्छे है, कभी गिव अप नहीं करते। So, तुम लोग इस बार जितने भी यहाँ पे हो, एवरीवन इज अ स्टार। सो आप लोगों के मतलब दिल से जो पॉजिटिविटी निकलते हैं ना, वो यहाँ तक पहुँचते हैं। तो यू ऑल आर स्टार्स यार। ऐसे भी कहा जाता है सर, हम शायद हम लोग डांस छोड़ दे, पर डांस हमें कभी नहीं छोड़ेगा सर। मत छोड़ यार, कभी मत छोड़, कभी मत छोड़। अरे हम लोगों का बच्चा थोड़ा सा इमोशनल हो गया। इट डजंट लुक गुड व्हेन यू बिकम इमोशनल, यू डोंट लुक गुड एट ऑल। और भी तुम्हारे बहुत सारे खुलासे हैं, हम लोग जरूर करेंगे कुछ देर बाद। और एक बात है कि चांद पे भी ग्रहण लगता है, तो मैम चांद है तो एक ग्रहण तो है ही, तो तू भी चांद है तो तेरा पैर पे लग गया ग्रहण। थैंक यू सो मच जीहेतु या दिगंतो एंड रिकी। আৰু বিহু বুলি কোৱাৰ লগে লগে যিকেইটা আনুষাংগিক বস্তু, সেই বস্তুকেইটাও খুব সুন্দৰকৈ ব্যৱহাৰ কৰা হৈছে। অকণমান ইফাল ইফাল হৈছে, মাতে এবাৰ দুবাৰ কথাও পাতিছে। মই তাৰমানে বহি থাকোঁতে উদয় কৈছো, চা উদয় চা সিহঁতি ষ্টেজত কথা পাতিছে, চা মানে ৰাজুৱে তাৰমানে এইবিলাক বদমাচি বুদ্ধি আমি ইমান কৰি থৈছোঁ ন, লাষ্ট এটা এক্ট আমি কৰোঁতে তাই সেইকাৰণে হাঁহিলে আগতে। নিশিতা আৰু মই
তাইতো মস্ত কঠকী তাৰমানে কথা পাতিবলৈ পৃথিৱীত একো নালাগে ৰিহাৰ্চেল কৰিবলৈ গ'লেও কথা পাতিব আৰু খাব তাৰ বাহিৰে তাই পৃথিৱীত একো নাই লাষ্টত কি হ'ল ৰং দিয়া মৰম ৰং ভাল পোৱাটো আমাৰ উঠোৱাই নাই আমি তাই মোক কৈছে একো নহয় ষ্টেজত তই মোক কৈ যাবি তই যেনে যেনে কৈ যাওঁ মই তেনেকৈ তেনেকৈয়ে নাচি নাচি গৈ থাকিম তাৰমানে এই বদমাচি বুদ্ধিবিলাক আমি কৰি থোৱা তাৰমানে আৰু বস্তুটো হয় কি আগৰ গৰু জেনি যায় পিছৰ গৰু তিনি যায় আৰু গোটেই আমি একটো গোটেই একটো মই কৈ গৈছো তাই কৈছে কোনফালে যাওঁ উঠি মই যে কোনফালে যাওঁ কি হয় আমি বহুতে নাজানো বা জানো চাগে আচলতে বিহু নচা সকলেতো জানেই যে ফকৰ ভিতৰত বিহু নাচটো আটাইতকৈ ষ্টেমিনাত লগা আটাইতকৈ বেছি ষ্টেমিনা লাগে বিহু নাচ নাচিবলৈ অঁ ভাংৰাটো দৰকাৰ ভাংৰাটো খুব জোচিলা হয় এনাৰ্জিটো দৰকাৰ হয় বাহিৰৰ যিমানবিলাক অনুষ্ঠান দেখিছোঁ ভাংৰা কৰাৰ পিছতো যদি বিহু উঠিছে নহয় ভাংৰাটো সদায় থাকি যায় বিহুটো ওপৰলৈ কিন্তু বিহুত বিহুটো হৈছে একদম মেথমেটিক্স তাৰমানে বিহুটো অংক হয় সেইকাৰণে অসমীয়া বিহু সেইকাৰণে অংক তাৰমানে কি হয় অংক আমি শুদ্ধ কৰিবই লাগিব প্ৰতিটো ষ্টেপে অংক হয় মই ইনফেক্ট আচলতে আমাৰ গ্ৰুপ এটা আছে বৰষা মোৰ আৰু তানবীৰ আমি যেতিয়া মই যেতিয়া শিকি আছিলোঁ বৰষা আৰু তানবীৰ পৰা তেতিয়া মই গম পাইছোঁ যে এইটো আচলতে একদম অংক হয় আৰু অংকটো ভুল কৰিলেই প্ৰব্লেম হৈ যায় যিটো তানবীয়ে ক'লে পেপাৰ কথাখিনি ক'লে চ' সেইটোৱে কথা আৰু বিহু বুলি ক'লে আমাৰ সকলোৱে গা উঠিয়েই যায় আজি জেনুইনলি ভাল হৈছে আচ্ছা নানু প্ৰশ্ন এটা আছে কি হ'ল আজি মানে ইমান চিৰিয়াছ অথনিৰ পৰা চিৰিয়াছ হৈ আছে একদম গহীন দি আছে মই ফাৰ্ষ্ট ৰাউণ্ডৰ পৰা আজিলৈকে এতিয়ালৈকে ৰাউণ্ডত মই আজিলৈকে মেখেলা পিন্ধি পোৱা নাই মই তোমাৰ ভৰি মেলিবই পৰা নাই ভৰি মেলিলে উচতি খাই পৰোঁ উচতি নে উচতি ৰাইদা আমি অকণমান আগত তাৰমানে যেতিয়া আমি সাজু হৈ আহিলোঁ ইয়াত তাৰমানে ৰাজেশ ছাৰে ক'লে যে চবে অলপ অলপ কিবা এটা খাই লওঁ লাষ্ট তাৰপিছত আমি ইফালে গ'লোঁ গৈ পেলাই খাই মেলি আহিলোঁ তাৰপিছত অকলে অকলে খাই আহিলোঁ এনেকুৱাকৈ আহিলে আহি মেলি পেলাই ক'লোঁ নানো ৰচোন আমাৰ হাতত জেতুকা লাগিব তাৰপিছতে লগালগ আমাৰ ইয়াৰে কোনোবাৰ পৰা অলপ চূণ আৰু হালধি কিচেনত হালধি ল'ব দৌৰিছিলোঁ তাইক মই কৈছোঁ আমি শ্বৰ্টকাটো মাৰিব পাৰোঁ যে নাই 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 সেইফালে ঘূৰি যাম গৈ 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 মেখেলা উজতি খাই অলপ ধৰি নাকটো নগ'ল ৰিহাখন কেনেকে জুৰিলে বাৰু গান আঁতিছে মানে কেনেকুৱা লাগিছে নহয় এই ড্ৰামত যে কাপোৰ মেৰিয়াই যে কমতি হৈ যাব নেকি বাৰু এনেকুৱা হৈছেগৈ মানে কিন্তু এটা বস্তু মোৰ খুব ভাল লাগে যে আমাৰ চবৰে মাজতে এটা হীন মান্যতা থাকে ন কোনোবাই কয় যে মই খুব বেছি ক্ষীণ বা কোনোবাই কয় যে মই দেখিবলৈ বেয়া কিছুমানে কয় যে আমুক থাকে ন তুমি ইমান বগা মই ইমান ক'লা কিন্তু এই ল'ৰাটোৰ নানুৰ সেই গুণটো তাৰমানে মই আটাইতকৈ ভাল পোৱা গুণটো কি মই শকত অঁ মই শকত জানা আৰু সেইটো লৈয়ে সি জ'কছ কৰিব আৰু নিজক লৈ জ'কছ কৰা বা আৰু নিজক লৈ পেলাই তুমি কৈ হাত নিমাতা তুমি মতি ভাইচি দিব নানুৱে আমাক বুজাব বিফোর আর আফটার পিক্স আরে কি আছে মোবাইলত কাক টাইপ করি আছে এটা কথা কিন্তু নবীশ মই বারে বারে সবকে কই আছে যে ওয়েট সাই কথা কবা ওয়েট সাই কথা কবা তুমি উঠাইছে বল আজি বাহিরত বল কোনে উঠাইছে কি দেটুক কি কৰি আছিল তুক মোবাইলত কাল ট্যাক্স গছিল বাৰু মেসেজ কি আছে খেলি আছে
তো মই অকণো কথা এটা কওঁ যদি বেয়া নাপায়। ঠিক আছে, আগতে মানে মই সদায় মই এতিয়া শকত হ'লোঁ, আজিৰ পৰা ধৰি লওক 4-5 বছৰ আগৰ কথা, তেতিয়াত মই অলপ ক্ষীণ আছিলোঁ, চিৰি নিচিনা নহয়, অলপ তাতকৈ শকত আছিলোঁ বাৰু, লাইক তুলিকা নিচিনা ক'ব পাৰি। তেতিয়া মই উদয় শংকৰ ছাৰৰ লগত তাৰমানে হেৰি কৰোঁ, এজ এ হিৰোইন ষ্টেজ পাৰফৰ্মেঞ্চ কৰিব যাওঁ, তেতিয়া তন্দী বা মই আমি গোটেইবোৰ একেলগে যাওঁ। তেতিয়া অলপ আগতে যেনেকৈ কৈছে উদয় দাই, তেনেকৈ আমি উইদাউট ৰিহাৰ্চেল এবাৰ প্ৰগ্ৰাম কৰিব গৈছিলোঁ সেই শিৱসাগৰখিনি কি আছিলে এটা মৰাণ, মৰাণ মৰাণৰ ফালে তেতিয়া তাৰমানে আমি মই উদয়দাৰ লগত থাকি উদয়দাৰ লগত খুব প্ৰগ্ৰাম কৰোঁ ছোৱালী হয়, তাৰমানে আমাৰ কেতিয়াবা এনেকুৱা হৈ যায় ন মানে ক'ৰবাত পাহৰি যাওঁ, এনেকৈ মাতিছ মানে তেতিয়াৰ পৰা মানে মই এইটো মানে উদয়দাৰ পৰা শিকিছোঁ, প্লিজ উদয়দা আজি যদি অকণমান তেনেকৈ কৰি দিয়ে, ৰাজু ইফালে আহ সিফালে যা, প্লিজ উদয়দা। আৰু এটা ইনচিডেণ্ট মনত পৰিছে, এইটো অভ্যাস থাকি গ'ল তাৰমানে, এইবাৰ মই যাৰ লগত শ্ব' কৰি আছোঁ তাৰে আমি এটা লাইন বনাওঁ, ইটছ লাইক এ ভি, মই আগত থাকোঁ বাকীবিলাক চব এনেকৈ এনেকৈ পিছত থাকে, মোৰ লগত যিজনে নাচে চন্দন বুলি সি মানে সদায় ভুল কৰে, আৰু তাত গৈ পেলাই আমাৰ সেইখিনি এনেকুৱা তাৰমানে অ' হে সভাসদ দেখ শুন, হাত মিলিব লাগে, সি কি কৰে মোৰ লগত সমান হৈ যায় লাইনটো, আৰু মই মুখেদি নাগাওঁ, মই কওঁ চন্দন পিছলৈ যোৱা, চন্দন পিছলৈ যোৱা, সি সদায় কয়, অঁ আহিলোঁ। সেইদিনাখন ধেমাজি প্ৰগ্ৰেম কৰিব গৈ পেলাই কি হৈছে বেচাৰা, সি সঁচাকৈয়ে মোৰ পিছত আছে, অভ্যাস অভ্যাস, মই কৈ আছোঁ চন্দন পিছলৈ যোৱা, ঠিক আছে উদয়দা মই পিছতে আছোঁ, বোলো বৰ ভাল, কি ক'ব লাগে ৰাজু তোৰ কাৰণে, উদয় থাকিবা অকণমান যদি ইয়াত আহে, অকণমান কি আহিব গোটেই আহি যাব, আৰু আই থিংক উদয়ৰ লগত যদি নিশ্চিত আৰু তানভিও প্লিজ আহে ভাল লাগিব, প্লিজ বা আহক, বিহু বুলি ক'লে পাৰি, বিহু বুলি ক'লে নিশ্চয়কৈ পাৰি। সিমা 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 দিবা বিগু